ধৰ ঝাৰু ধৰ ভাই, আৰু চাবৰ সময় নাই, চাই থাকোঁতে মুখত কেৱল ভৰিল কাজল চাই, হাতাম পুৰুষৰ আহা সোণৰ চোতাল ঘৰ, কত যুগৰ ফুহুৰ পৰি আছে যে পথ খাই, কৰিলিতো ইমান দিনে পৰগোলামী ঘিনে ঘিনে, পূজা দিলি পৰচৰণত জীৱন ঢালি ধাৰে ঋণে, হল এবে তোৰ সময় হৰে জাতিৰ ঝাৰুদাৰ যে ভাই, হিংসা দেশৰ ভেদাভেদৰ ঘৃণা ঘৃণী স্বাৰ্থ ভেমৰ, কত যে কি মলিমামৰ ভৰি জাতিৰ জীৱন যায়, বীৰ বেখেৰে ধৰ ঝাৰু ধৰ জাতিৰ জীৱন কৰ মনোহৰ, হাৰি পুচি চুকে কোণে যত যি আছে যাহি যাবৰ, নহ'লে যে বিশ্বসভাত নহ'ব তোৰ ঠাই।